অসমৰ অতুল মোবাইল নিৰ্মাতা কুমাৰ ইঞ্জিনিয়াৰিঙে মুকলি কৰিলে স্থানীয়ভাৱে নিৰ্মাণ কৰা ই ৰিক্সা। এই ই ৰিক্সাৰ নাম কুমাৰ 888E। উত্তৰ পূৰ্বাঞ্চলৰ ইতিহাসত স্থানীয় নিৰ্মাতা ই ৰিক্সা মুকলি কৰাৰ ঘটনা এয়াই প্ৰথম। ই ৰিক্সাখন আনুষ্ঠানিকভাৱে মুকলি কৰে অসম আৰক্ষীৰ যুটীয়া আয়ুক্ত পাৰ্থ সাৰথি মহন্তই। এই অনুষ্ঠানত উপস্থিত থাকে প্ৰতিষ্ঠানটোৰ অধ্যক্ষ কুমাৰ গৌৰৱ। চৰকাৰে বৈদ্যুতিক বাহনৰ প্ৰসাৰৰ ওপৰত গুৰুত্ব আৰোপ কৰি থকাৰ সময়তে অসমৰ বজাৰত এই ই ৰিক্সাখনে গ্ৰাহকৰ পৰা যথেষ্ট সঁহাৰি লাভ কৰিব বুলি আশাবাদী কুমাৰ ইঞ্জিনিয়াৰিং। কুমাৰ ইঞ্জিনিয়াৰিঙে আজি এখন ই ৰিক্সা লঞ্চ কৰিছে। ই ৰিক্সাখনৰ নাম হ'ল কুমাৰ। কুমাৰ ইঞ্জিনিয়াৰিঙৰ মালিক কুমাৰ গৌৰৱক আমি সকলোৱে জানো আৰু তেখেত খুব এণ্টাৰপ্ৰাইজিং, হাৰ্ডৱৰ্কিং আৰু চিনচিয়াৰ ব্যৱসায়ী। আৰু ব্যৱসায়তকৈ বেছি তেওঁৰ সমাজক সেৱা কৰাৰ এটা মানসিকতা আছে।